আগবাঢ়িছে ফেনে ফুটুকাৰে। পানীৰ মাজত জীৱনৰ সংগ্ৰাম। মানুহৰ লগতে গভীৰ সংকটত জীৱকুলো। অৰুণাচলত প্ৰচণ্ড বৰষুণৰ ফলত উফন্দি উঠিছে বুঢ়ালৈ। ব্ৰহ্মপুত্ৰৰ বুকুৰে এতিয়া বৈছে দুকুল টকা পানী। তাৰে প্ৰভাৱত এতিয়া ৰাজ্যত বানৰ ভয়ংকৰ তাণ্ডৱ। অৰুণাচলত ভূমিস্খলনৰ লগতে নৈবোৰেদিও নামি আহিছে দুকুল টকা পানী। কুৰুং নদীত দলং উটি যোৱাৰ দৃশ্য এয়া। অৰুণাচলৰ পাহাৰৰ পৰা অসমৰ ভৈয়ামলৈ নামি এই নৈৰ পানীয়ে সৃষ্টি কৰিছে প্ৰলয়। নৈৰ পানী, বৰষুণৰ আবদ্ধ পানী, একোৰে ভৰ ল'ব পৰা নাই ব্ৰহ্মপুত্ৰই। সেইবাবে তিনিচুকীয়া, ডিব্ৰুগড়ত এতিয়া ঠায়ে ঠায়ে জলপ্ৰলয়। পৰা বৰষুণৰ ফলত ইতিমধ্যে জলমগ্ন হৈ পৰিছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, আৰু লগতে যি ডিব্ৰু চৈখোৱাৰ দাঁতি কাষৰীয় অঞ্চল আছে, অঞ্চলসমূহ বানেৰে প্লাৱিত হৈছে। কেইবাখনো গাঁও, নতুন গাঁওকে ধৰি কেইবাখনো গাঁও, এৰাখুটি, লাইকা, দধিয়া সকলোতে পানী ইতিমধ্যে বানপানী হৈছে। আমাৰ বহুত কষ্ট হয়, বাৰী নষ্ট বহুত হৈছে, এতিয়া বাগান চাগান চব বুৰিছে, আৰু তামোল যিখিনি পকা তামোল আছিলে সেইবিলাক আমাৰ সৰি মানে এতিয়া পৰিছে, সেইবোৰ চব উটি গৈছে, তাৰপৰা বাগানৰ পাত ছিঙিব পৰা নাই। ডিব্ৰুগড় চহৰৰ পৰা এতিয়া গাঁওসমূহলৈও বিয়পিছে কৃত্ৰিম বানৰ আতংক। আনহাতে লখিমপুৰৰ কথা ক'বই নালাগে, শিঙৰি, বোকা নদী, গাভৰু আৰু পাভ নদীয়ে লৈছে কাল ৰূপ। উপস্থিত আছোঁ এটা পথৰ ওপৰত, আৰু এই পথটো হ'ল লালুকৰ সোণাপুৰৰ পথ, এটা গড় কাপ্তানি পথ। পথ নে নদী চিনিবকে নোৱাৰি, এসাগৰ পানী চাওক, তাৰ মাজেৰে পানী ফালি ৰাইজে যাতায়াত কৰিছে, কাৰণ কৰিবই লাগিব, ঘৰৰ যিখিনি লাম লগত আছে সেইখিনি সামৰি খুঁটৰি যেন তেনে পানীৰ কবলৰ পৰা বচাব লাগিব। আপুনি চাওক, এতিয়া ঘামেলৰ পৰা দলুহাট বজাৰ এই যিটো সংলগ্ন যিটো পথ, এইটো মেইন ঘাইপথ। এই ঘাইপথতে আমি এতিয়া একঁকাল একঁকাল পানী, ইয়াত যিসকল কৃষকে খেতি কৰিম বুলি ভাবিছিলে, নতুনকৈ মাত্ৰ কঠীয়া পাৰিছিলে, নতুনকৈ মাত্ৰ ধান ৰুইছিলেহে, ৰোৱাৰ লগে লগে এই প্ৰথমটো জাগতেই মানে বৰষুণো ইমান দিয়া নাছিলে, কিন্তু এইকণ বৰষুণতে ইমানখিনি পানী হ'ল। ধেমাজি জিলাৰ জোনাইটো এতিয়া সৃষ্টি হৈছে মহাপ্ৰলয়। মাজুলীৰ অৰ্ধশতাধিক গাঁৱত এতিয়া অবৰ্ণনীয় পৰিৱেশ, ঘৰ দুৱাৰ জলমগ্ন হোৱাৰ লগতে খেতিপথাৰো এতিয়া পানীৰ তলত, গহপুৰতো ভয়ংকৰ বান পৰিস্থিতি। সত্ৰং নদীৰ বানে প্লাৱিত কৰিছে মধ্য সত্ৰং অঞ্চল। গহপুৰৰ বৰদলনি, দাঁতকলা আদি অঞ্চলৰ দৃশ্য এয়া। বানৰ বাবে গহপুৰত মৃতকৰ কাম কাজো সম্পন্ন হৈছে নাৱৰ ওপৰত। আজি 11 দিনৰ কাম আছিলে, এতিয়া ক'ত কৰিব লাগিব কামটো? এতিয়া গুৰুজীয়ে নাও ওপৰতে কৰিব বোলে। আপোনাৰ কি দেউতা ঢুকাইছিল নেকি? মোৰ বৰী মা হয়। শোণিতপুৰৰ বালিপৰাত ডুবিল বিস্তীৰ্ণ অঞ্চল। খবৰ ল'লে বিধায়ক পদ্ম হাজৰিকাই। এইটো আচলতে এইবাৰ আমি এই বানপানী প্ৰতিৰোধ কৰিবৰ কাৰণে আমাৰ চৰকাৰৰ ফালৰ পৰা এটা ব্যৱস্থা লোৱা হৈছিল, জৰাখৰ নদী খন্দা। জৰাখৰ নদী খননে আজিৰ দিনটো যি যেনেধৰণে নদীত পানী আহিছে, এই গোটেই অঞ্চল ডুবি থাকিলে মানে, এতিয়া হাইৱে ব্লক হোৱা নাই, গাঁৱৰ মানুহ ৰিলিফ কেম্পত থাকিব লগা হোৱা নাই, যে 10% মান মানুহ আজিৰ দিনটোত, আগতে 100% মানুহে ডুবিছিল, এতিয়া 10% মান মানুহৰ অলপ বিপৰ্যয় এটা হৈছে। শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিৰ ৰোহিণী বিলত বেলখিৰি নৈৰ বাঢ়নী পানীয়ে দেখুৱাইছে তাণ্ডৱ। বৰলুইটৰ বানে বুৰ জোৱাইছে দিখৌমুখৰ বিস্তীৰ্ণ এলেকা, ডুব গৈছে দিচাংমুখৰ প্ৰায়বোৰ গাঁও। যোৰহাটৰ জাজিমুখত ঘৰৰ মুধচ ডুব যাওঁ যাওঁ বহু পৰিয়ালৰ। খোৱা পানীৰ অভাৱ, খাদ্য সংকটতো জুৰুলা হৈছে বানপীড়িত।
অপরিবর্তিত হয়ে আছে। জাজিমুখর বান পরিস্থিতি ইতিমধ্যে ন ন অঞ্চল প্লাবিত হয়েছে, ক্রমাত একটা গতিতেই বৃদ্ধি পাই আছে জলস্তর। আর যেহেতু কালি পুয়ারেপরাই যেহেতু অত্যন্ত ভয়ানক হয়ে পড়েছে পরিস্থিতি, আর সকলোরে ঘর বাড়ি ইতিমধ্যে পানির তলত ডুব গেছে। পানি বাড়িয়ে আছে, পানি বাড়িছে, ইয়া আপনাদের দেখছে পানির মাজত আহিছে, কেনেকুৱা পরিস্থিতি হয়েছে, পানি কিমান বৃহত্তর মানে পলয় সৃষ্টি, জাবর জোথর উঠেছে, মানুষ থাকিবলে ব্যবস্থা নাইকিয়া হয়েছে। ইয়ার মাজতে জাজিমুখর হাতিশাল শিবিরত সোমবারের দিনট আবদ্ধ হয়ে পড়ে বহু কর্মচারী। বানে ধুই নিয়ে নুমলীগড়ও বহু এলাকা। নুমলীগড়ত ব্রহ্মপুত্রর পানিয়ে বংকুয়াল নেঘেরিটিং সংযোগী মথাউরি ভাঙি নিয়ার পিছতে বন্যার্থর মাজত সৃষ্টি হয় হাহাকার পরিস্থিতি। চাওক, এই বানত উটি গেছে পশুধনু। মথাউরিটো ভাঙি পড়ার পিছতে জলমগ্ন হয়ে পড়ে বহু গাঁও। ইফালে প্রলয়ঙ্করী বানত জলমগ্ন হয়ে পড়েছে কলিয়াবড়, রূপহীহাটকে ধরে আন বিভিন্ন অঞ্চল। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট।